আৰু শুনা, তোমাৰ ভোক লাগিছে নি? নহলে মোৰ কলিজাখন তুমি খাই থাকা যে ডেইলি। সবাল হমাল হানা জাননা তমিজ দিল বদতমিজ দিল বদতমিজ দিল মানিনা ইন টাইম ভুক কর নিচিনা। চুৰ নলম আকৌ ফ্ৰেংক কল কৰ মম আমিতাক কওঁ, বহুত দিনৰ মূৰত চুৰ মম আমিতাক কওঁ, চুৰ মক লাদিল দিওঁ আয়ান বুকেন চেনেল একটা কৰোঁ ৰমেন ৰমেন দলে চেনেল কামা বুকে চেনেল কামা আয়ানকে চেনেল লিংক ইন দ্য ডিছক্ৰিপশ্যন আপোনাৰ আবিলাং ডিচেম্বৰ তকে ধামা কেদাৰ মটৰ ব্লগ আহি আছে। তো আপোন কালা দুটকা বেজেক লুগে মাম আকৌ নলো বৰিং দা কাম পাকে তো ফোন বলাই সিহঁতে চাইকম ইয়ে নাই ৰিচমা পাংগং তো বোৰ ফোনৰ ৰিচিঙা ৰিচিমান কাপলাই ফ্ৰেংক কল নাই ইমান গম আৰে আকৌ হে আয়ান বুৰ পৰা আকৌ দেই ৰিচমা তো আপোন কালা দুটকা অ হেল্ল' অ হাই কি খবৰ? ৰিচমা হয়নে? আচ্ছা মানে ক'ত আছা এতিয়া? গাড়ী মানে ক'লৈ গৈ আছা? শিৱসাগৰ? মই মৰাণতে আছো, লগ কৰিব পাৰিবা নি? মৰাণতে আছো, লগ কৰিব পাৰিবা নি বোলো? মই কৈছিলো আৰু, তুমি কি পাহৰিলা নি? মই এবাৰ তোমাক ফোন কৰি কৈছিলো নহয়। নামটো চিনি নাপাবা, আয়ান বুলি এনেই কয় আৰু মোক। আয়ান আয়ান অ মিচিং অ মিচিঙে হয়। কিবা কি প্ৰগ্ৰামত গৈ আছা নেকি? আচ্ছা কিবা ঘৰ তোমাৰ শিৱসাগৰ? তুমি আকৌ চিলাপথাৰ বুলিয়ে কৈছিলা প্ৰথমবাৰ ফোন কৰোঁতে। আচ্ছা আপুনি ক'ব নালাগে, তুমি বুলি কোৱা ভাল নালাগে। আপুনি বুলি ক'লে আংকুল আংকুল ফিল আহে মোৰ। তুমি বুলি ক'লে মানে মৰম বাঢ়ে আৰু, অলপ নিজৰ নিজৰ লাগি যায় আৰু মানে দেই। মই কোনো ইউটিউবাৰ নহয় ন প্ৰেংক কল কৰিবলৈ, অঁ সেইকাৰণে মানে এই প্ৰেংকষ্টাৰকেইটাৰ কাৰণে মানে আমিকেইটাও মানে ফোন কৰিবই নোৱাৰা হৈ গ'লো মানে। চিনিব পৰাকে নাই মানে, ইমান লেভেলত কৈছা যে তুমি সিদিনাখন ভালকে মোক লগো পাইছা, তাৰপৰা চেলফিও লৈছিলো তোমাৰ লগত। অঁ আচ্ছা, সমাজততো ময়ো কাম কৰি আছো ন, ময়ো কাম কৰি আছো ন, হ'লেও মানে মই যাক এবাৰ লগ কৰোঁ ন সেইটোক ভালকে মানে চিনাকি কৰি থওঁ আৰু চিনি পায়ে থাকো আৰু মানে মাতটোকে ধৰি লওঁ মানে ডাইৰেক্ট। ব্ৰেইনটো কম আছে নে গোবৰ বেছি আছে নে? সঁচা মনেৰে কৈছো মানে, অন্তৰেৰে কৈছো। কি কুকুৰা কান্দি আছে যে, কুকুৰা লৈ ঘৰলৈ গৈছাগে নেকি? কুকুৰা লৈ কুকুৰা লগত লৈ গৈছা নি? অঁ কুকুৰা চাউন আহিছে যে,
আচ্ছা তুমি মোক ফোন কৰিব লাগে ন তোমাক মই ডাইৰেক্ট গাইডেড হৈ দিলো হেতেন কি বাছত কষ্ট পাইছো চাগে ন ভাইচান কুচ জ্যাদা নি হ গয়ে মতলব কুচ ভি তোমাৰ ফ্ৰেণ্ডলি হলেও মানে তুমি মোক ফোন কৰিতো কব পাৰা ন আয়ান মোক থৈ আহাকে শিৱসাগৰ গলে বুলি কিবা তোমাৰ মানে কথা এটা জানিব পাৰিম নি বাৰু কিবা তোমাৰ ৰিলেচনশ্বিপ ষ্টেটাছৰ বিষয়ে কিবা কবা নি আচ্ছা সিঙ্গল তুমিও সিঙ্গল ময়ো সিঙ্গল বলা আমি মিঙ্গল হৈ যাওঁ বঢ়িয়া থাকো তেনেকে কলে মই ফোনটো কাটিয়ে দিম মানে তোমাৰ মানে তোমাক মই মানে ইমান ফলো কৰো তোমাক আনফলো কৰি দিম কিন্তু মই বহুত তেজ হ' ৰায়ো হে বহুত তেজ হ' না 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 কিবা দুনিয়াত সব মানুহ প্ৰেংক কৰিবলৈ মানে জীয়াই নাথাকে ন আমি আমি কিটা কি নহলে কিবা কল কৰিলে মানে প্ৰেংকে হৈ যায় নেকি আচ্ছা সেইটো কথা মানে ন এতিয়া মানে কি মই এতিয়া ফোন কৰিলো এতিয়া মানে মই প্ৰেংক কৰাহে হলো মানে ন আপুনি বুলি আৰে আপুনি বুলি কেলে কৈছা ন বাৰে বাৰে তুমি বুলি কোৱা না মনাই লোৱা মনাই লোৱা মই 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 প্ৰেংক ষ্টাৰ নহয় মই ইউটিউব জগতৰ পৰা বহুত দূৰত আছো আৰু শুনা তোমাৰ ভোক লাগিছে নি নহলে মোক কলিজাখন তুমি খাই থাকা যে ডেইলি ইন টাইম ভোকৰ নিচিনা অ মানে প্ৰেংক হয় নাই কি কবা আৰু মানে এতিয়া মানে ইউটিউবত ভিডিঅ' চাওঁ ন সেইবোৰ মানে অলপ মানে লাইন চাইন মানে মানে মনত ৰাখি থওঁ সেইকাৰণে কৈ দিওঁ আৰু সেইবুলিয়ে প্ৰেংক কৰিছোঁ বুলি নাভাবিবা আৰু মানে প্ৰেংক কৰিনো কি লাভ পাম মই মই কোনো মই কিবা ফেমাছ ইউটিউবাৰ বা কিবা নহয় নহয় মই আৰু মই ইউটিউবাৰে নহয় দেখোন প্ৰেংক কেলৈ কৰিম তোমাক তাৰপৰা কিবা এই ছিংগল আছা ন সঁচাকে আচ্ছা পাপাক মানে বোৱাৰী এজনী লাগে বুলি কৈছিলে তুমি যদি ইয়েছ বুলি কোৱা কিয় আৰে চিনাকি হ'ম ন লাহে লাহে হ'ম ন মানুহ জন্ম হোৱাৰ লগে লগে কোনছে মানুহ চিনি পায় ন সেনেকৈ চিনাকি হয় ন ইনচিডেণ্টলি এক্সিডেণ্টলিয়ে হৈ যায় আৰু ন পিয়াৰটো মানে কি কিবা মানে ৰিলেচনশ্বিপত আহিব নোৱাৰিবা নি নহ'লে আচ্ছা কেৰিয়াৰ ওপৰত ইণ্টাৰেষ্ট দিয়া কেৰিয়াৰ বাদ দিয়া নাই কেৰিয়াৰ অলৰেডি মোৰ ওচৰত আছে আৰু মাথো জীৱন লগৰী এজনীহে নাই না ভাল ভাল ছোৱালী আছে বুলি ময়ো জানো কিন্তু মোক তোমাকেই লাগে মানে তোমাক যেতিয়া মই ষ্টেজ প্ৰগ্ৰামত দেখিলো ন তেতিয়াৰ পৰা মানে মই মানে শুবই পোৱা নাই খাবই পৰা নাই মানে কি হৈছে জানো মানে আৰে ইমান নাহিবা ন ভালকে কৈ আছো ন তোমাক ক'ত দেখিলো তুমি না ভাল লাগিছে গম পাইছো তোমাক তুমি কৈছা ক'ত দেখিছা বুলি ন মই তোমাক এনি টাইম মোক খাওঁতে বহুতে শুওঁতে চবতে তোমাকে দেখোঁ শুনা আকৌ মোৰ মোবাইলৰ ৱাল পেপাৰতো তুমিয়ে আছা শুনিছা নাই হেল্ল' আজিকালি সপোনত সাৰ পাই উঠো মই ৰিশ্মা ৰিশ্মা বুলি ভাইচান কুচ জ্যাদা নি হ' গয়ে মতলব কুচ ভি তুমি মিছা বুলি ভাবিছা ন চেনি দিছো বুলি ভাবিছা চাগে
মানে শ্ৰেণীৰাম আৰু প্ৰেংষ্টাৰ কিটাৰ কাৰণে আমাৰ মনৰ কথাও কব নোৱাৰা হৈ গলো আৰু আমি মানে সেনেকা নকবা আকৌ তুমি কি চেলিব্ৰিটি হলা বুলি এনেকা কৈ দিছা যে ইমান লেভেল কেলে দিছা ফেন হয় ন তোমাৰ আরে আরে শুনা মই বেলেগ মানুহৰ ফোন কেতিয়াও মই হোল্ডত নাৰাখো নাথাকো মানে কিন্তু তোমাৰ কাৰণে আছো ন হোল্ডত মই অসুবিধা পাইছা তুমি সুবিধা হোৱাকে মোক ফোন কৰা হলেতো মই তোমাক ডাইৰেক্ট থৈ দিলো হেঁতেন ন ঘৰত আচ্ছা তুমি তুমি মানে কি মানে সেইকাৰণে মানে চেলিব্ৰিটি মানে হলে মানে অলপ মোচনটো বেলেগ হৈ যায় ন নাই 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 তুমি তুমি যি কি নহওক তুমি আমাৰ আমাৰ মিচিং কমিউনিটিৰ তুমি এটা এজনী চেলি ফোন কাটি দিলে ৰিচিভ কৰা নাই গাইছ অলপ মোচনটো বেলেগ দিছে মানে ফালিছে আপোনাৰ